ইয়াৰ CEO। ঘটনাটো কি হৈছিল? ঘটনাটো আমাৰ আজি পুৱা, আমি সদায় যেনেকে আমি কামলৈ আহোঁ, আজিও তেনেদৰে ফাৰ্মলৈ আহিছিলোঁ। ফাৰ্মত আহি আমি দেখিছোঁ মোৰ বাকচৰ ঢাকনবোৰ ডাং খাই আছে। 130টা বক্সাৰ প্ৰায় সংখ্যক মৰি ধ্বংস হৈ গৈছে। গতিকে আমাৰ এতিয়া এইটো অঞ্চলৰ ৰামদিয়া অঞ্চলৰ এতিয়া নাম থকা এখন সমবায় হৈছিলে নৱমিলন মৌ উৎপাদক সমবায় সমিতি। এতিয়া গতিকে জেগাডোখৰ বদনাম হোৱাৰ লগে লগে আপোনাৰ সমবায়খনো ধ্বংস পথলৈ এতিয়া গৈ আছে। এতিয়া বৰ্তমান আমাৰ মৌৰ এতিয়া খাদ্য অভাৱ হৈছে। খাদ্য অভাৱ হোৱাৰ বাবে আমি চেনি পানী খুৱাই তেওঁলোকক জীয়াই ৰাখিছোঁ। এতিয়া আমাৰ সৰিয়হৰ ছিজন আহিছে, গতিকে আমি সৰিয়হৰ ছিজন হোৱাৰ লগে লগে আমি ইয়াৰ পৰা উৎপাদন অধিক লাভ কৰিবৰ বাবে আমি ঠিক কৰিছোঁ। কিন্তু এতিয়া আমাৰ লাভৰ আশাটো বাদে এতিয়া আমাৰ মৌখিনি জীয়াই ৰাখিবলৈ এতিয়া আমাৰ হাতত কোনো উপায় নাইকিয়া হৈ থাকিলে। বিষাক্ত কিবা দিছে নেকি? হয়, আপোনাৰ মেডিচিন দিছে বিষাক্ত। কাৰণ যিটো মেডিচিন দিছে আমাৰ ইয়াত ৰঙা পোক এটা হৈছে, সেই পোকটো আমি ইমান দৰৱ দিছোঁ কিন্তু সেই পোকটো আজিলৈকে আমি মাৰিব পৰা নাই। কিন্তু সেই পোকটো আজি মেডিচিনটো ধ্বংস হৈ গৈছে। গতিকে কিমান বিষাক্ত হ'ব লাগিব সেইটো আপোনালোকে বিবেচনা কৰিছে। মৌ উৎপাদক সমবায় সমিতিৰ মই উপসভানেত্ৰী। ইয়াতে আমি মাজে মাজে কৰ্ম হিচাপে কাম কৰি থাকোঁ। আজি তিনিদিন চাৰিদিনৰ পৰা ময়ো আছোঁ ইহঁতৰ লগত। সদায় আমি প্ৰতিপালন কৰি থাকোঁ, সৰু ছোৱালীৰ দৰে আমি প্ৰতিপালন কৰোঁ, বাক্সা চাক্সা চাফা কৰোঁ। আজিও আমি আহিয়ে তাৰমানে বাক্সা চাফা কৰাৰ কাৰণে আয়োজন কৰছোঁ। হয়, তাৰপিছত আমি দুইজনী মানে কিছুমান বাক্সা নুমাইও আছোঁ তলত। তাৰপিছত আমি অকণমান এইফালে ঘূৰি চালোঁ, চাওঁতেতো বাক্সাৰ ঢাকনিবিলাক গোটেই খোলাই আছে। তাৰপিছত আৰু আমি দুটাই ক'লোঁ বাক্সাৰ ঢাকনিবিলাক আজি কি এনেকৈ আছে? আমি ইমান ধুনীয়াকৈ কালি থৈ গৈছোঁ, সভাপতিও দেখা পাইছে, আৰু এজনী বাইদেউ আহিছে সেইজনীও দেখা পাইছে, মৌখিনিও আছে আমাৰ ঠিকে। ৰাতিপুৱাই যে আহি মানে দেখা পাওঁ এতিয়া গোটেইখিনি মৌ আমাৰ মৰি আছে। নিশ্চয় কিবা ৰাতিটোৰ ভিতৰত মেডিচিন দিয়া হৈছে। আৰক্ষীক জনাইছোঁ আমি। আৰক্ষী ইতিমধ্যে আমাৰ ওচৰত আহি উপস্থিত হৈছে। কালি সন্ধিয়া আমি 5:30লৈকে ইয়াত মৌৰ ফাৰ্মত আছিলোঁ। মৌ আমি গোটেই চোৱা চিতা কৰিছোঁ, প্ৰেচিডেণ্টো আছে আমাৰ লগতে, তাৰপিছত উপ প্ৰেচিডেণ্ট আছে, আমি চাৰিজনে গোটেইখিনি চাই মেলি আমি সন্ধিয়া ঘৰলৈ উভতিলোঁ। উভতি থকা আমি ৰাতিপুৱা আকৌ আমি ডিউটিলৈ আহিলোঁ। ডিউটিলৈ আহি দেখোঁ যে বক্সাবোৰ হেলনা হৈ আছে, ঢাকনিবোৰ ডাং খাই আছে। কেলে ঢাকনিবোৰ ডাং খালে? আকৌ ভীমৰালে আহি অনিষ্ট কৰে, সেইকাৰণে চাবলৈ আহিলোঁ। দেখিলোঁ যে বক্সাৰ সেইটো গোটেই ডেমেজ, মানে ভিতৰত মৰি আছে, চানা মৌবিলাক মৰিছে, আনকি কণী আৰু পোৱালি গোটেইবোৰ মৰি আছে। সেইটোৰ পিছত মই সেইটো চালো যে গোটেই, তাৰপিছত মই লগ মই কান্দি দিলো। এনেকুৱা পৰিস্থিতি তাহলে মানে গোটেইকেইজনক মই মাতি দিলো, চাই যে এইটো বক্সাৰ পিছত সেইটো বক্সা চাওঁ, সেইটো বক্সাৰ পিছত সেইটো বক্সা চাওঁ, গোটেই 120খন বক্সা গোটেই মৰি থাকিলে। কেনেকে মানে ৰাতিয়ে কোনোবা দুৰ্বৃত্তই মেডিচিন স্প্ৰে কৰিছে বক্সা খুলি। নহলে বাৰু ধৰক কিবা এটা মেডিচিনৰ অসুবিধা, খাদ্য খালে এখন মৰিব, দুখন বা মৰিব, একেলগে 120টা বক্সা কেতিয়াও মৰিব নোৱাৰে। আজি মই 3 বছৰে হল, মই একচুৱেলি গোটেই মই মৌ চোৱা চিতা নাছিলো। দুজন আমাৰ কৰ্মচাৰী আছিলে, মই একাউণ্টেণ্ট হিচাপে নিয়োগ হৈ আছিলো, তেওঁলোক দুজন ওলাই দিয়াৰ পিছতো ময়ে চোৱা চিতা কৰিব লগা হল। আকৌ আমাৰ CEO আছে, প্ৰেচিডেণ্ট আহে, ছেক্ৰেটাৰী আহে, গোটেইকেইজন মিলি আমি ধৰক 150মান বক্সা আমাৰ আছে আৰু জীয়াই। এতিয়া আমি ৰাতিপুৱা দেখিলো 120টা বক্সাৰ এখনো নাই। এতিয়া সকলোবোৰ মৰি ধ্বংস হল, সমবায় এতিয়া অলৰেডি ধ্বংস। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।